মেঘ রাখি সামগ্রিকভাবে এটো আপোনাৰ বাবে এক অশুভ দিন হ'ব পৰিয়াল পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে অনুজ ভাতৃ ভগ্নী সম্বন্ধীয় কোনো সমস্যাই আমনি দিব পাৰে বিত্ত ব্যৱসায়িক লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব ঋণ সম্বন্ধীয় কোনো সমস্যাৰ সৃষ্টি হ'ব পাৰে শিক্ষা শিক্ষাৰ্থীসকলে আশানুৰূপ প্ৰদৰ্শন কৰিব নোৱাৰিব প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো ভুল বুজাবুজি হ'ব পাৰে স্বাস্থ্য আপোনাৰ স্বাস্থ্যজনিত সমস্যা বৃদ্ধি হ'ব পাৰে বৃত্তি পেচাদাৰীসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে বিশেষ কৃতিকাৰ তুলনাত অশ্ৰেণী আৰু ভৰণী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব বিষ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট আনন্দদায়ক হ'ব পৰিয়াল আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব পাৰিব আপুনি কোনো পাৰিবাৰিক অনুষ্ঠানতো অংশ ল'ব লাগিব পাৰে বিত্ত উপাৰ্জন বৃদ্ধি পাব তথা ব্যৱসায়ত অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক অনুকূল দিন হ'ব স্বাস্থ্য আপোনাৰ সুস্থতা অটুট থাকিব বৃত্তি আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি হ'ব ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভৱান হ'ব বিশেষ দিনটো কৃতিকা আৰু মৃগহীৰা নক্ষত্ৰতকৈ ৰোহিণী নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব মিথুন ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল হ'ব পৰিয়াল গোটেই দিনটোৱে পাৰিবাৰিক সুখ উপভোগ কৰিব পাৰিব বিত্ত আৰ্থিক উন্নতি হ'ব তথা কিছু অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল কৰিব পাৰিব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক আনন্দদায়ক দিন হ'ব স্বাস্থ্য শাৰীৰিকভাৱে আপোনাৰ সুস্থতা অটুট থাকিব বৃত্তি পেচাদাৰীসকলে নিজ কৰ্মক্ষেত্ৰত উন্নতি কৰিবলৈ সক্ষম হ'ব ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব বিশেষ দিনটো মৃগহীৰা আৰু পূৰ্ণবস্তু নক্ষত্ৰতকৈ আৰ্দ্ৰ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব কৰ্কট ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সুখৰ নহ'ব পৰিয়াল আপুনি পিতৃ অথবা অনুজ ভাতৃ ভগ্নী সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে বিত্ত আৰ্থিক ক্ষেত্ৰত বাধাৰ সন্মুখীন হ'ব লাগিব পাৰে আপোনাৰ যাত্ৰাকালত কিছু লোকচান অথবা অতিৰিক্ত ব্যয় হোৱাৰ আশংকা থাকিব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে মতানৈক্য হোৱাৰ সম্ভাৱনা থাকিব স্বাস্থ্য স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে বৃত্তি পেচাদাৰীসকলৰ কৰ্মক্ষেত্ৰ সম্বন্ধীয় কোনো চাপ থাকিব পাৰে ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে বিশেষ পূৰ্ণবস্তুৰ তুলনাত পুষ্য আৰু অশ্লেষা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব সিংহ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব পৰিয়াল মাতৃ অথবা পৰিয়ালৰ কোনো সদস্য সম্বন্ধীয় সমস্যাৰ বাবে মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে বিত্ত বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তি কৰিবলৈ সক্ষম নহ'ব পাৰে শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব স্বাস্থ্য স্বাস্থ্য সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে বৃত্তি পেচাদাৰীসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব ব্যৱসায়ীসকলে উপাৰ্জন কৰিবলৈ সংগ্ৰাম কৰিব লাগিব পাৰে বিশেষ উত্তৰ ফাল্গুনীৰ তুলনাত মঘা আৰু পূৰ্ব ফাল্গুনী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব কন্যা ৰাশি সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক আনন্দদায়ক দিন হ'ব পৰিয়াল আপুনি আপোনাৰ পতি পত্নী কন্যা সন্তান অথবা অনুজ ভাতৃ ভগ্নীৰ বাবে সুখ অনুভৱ কৰিব বিত্ত উপাৰ্জন বৃদ্ধি পাব তথা কিছু অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব প্ৰেম আপোনাৰ প্ৰিয়জনৰ পৰা ইতিবাচক সন্মতি পোৱাৰ সম্ভাৱনা থাকিব স্বাস্থ্য আপোনাৰ সুস্থতা অটুট থাকিব বৃত্তি পেচাদাৰীসকলে তেওঁলোকৰ উৰ্ধতম বিষয়াৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব ব্যৱসায়ত কোনো নতুন যোগাযোগ হোৱাৰ সম্ভাৱনা থাকিব বিশেষ উত্তৰ ফাল্গুনী আৰু চিত্ৰা নক্ষত্ৰতকৈ দিনটো হস্তা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব তুলা ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল হ'ব পৰিয়াল পাৰিবাৰিক দিশত গোটেই দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি নিজকে ঋণৰ পৰা মুক্ত কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল কৰিব পাৰিব প্ৰেম দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে যথেষ্ট অনুকূল হ'ব স্বাস্থ্য আপুনি ৰোগ মুক্ত হ'বলৈ সক্ষম হ'ব
বৃত্তি পেচাদাৰী জীৱনত উন্নতিৰ সম্ভাৱনা থাকিব। নতুনত্বৰ দ্বাৰা ব্যৱসায় সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ চিত্ৰ আৰু বিশাখা নক্ষত্ৰতকৈ স্বাতি নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে শুভ নহ'ব। পৰিয়াল, আপোনাৰ সন্তান অথবা ভাতৃ ভগ্নী সম্বন্ধীয় কোনো চাপ থকাৰ সম্ভাৱনা থাকিব। বৃত্ত অথবা ভূমি সম্পত্তি সম্বন্ধীয় কোনো চাপ থাকিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, আপোনাৰ স্বাস্থ্য সম্পৰ্কীয় উদ্বেগ থাকিব পাৰে। বৃত্তি, আপোনাৰ কৰ্মক্ষেত্ৰ সম্বন্ধীয় কোনো চাপ থাকিব পাৰে। আপোনাৰ ব্যৱসায়িক লেনদেনত বাধাৰ সৃষ্টি হ'ব পাৰে। বিশেষ বিশাখাৰ তুলনাত অনুৰাধা আৰু জ্যেষ্ঠ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। ধনুৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল নহ'ব। পৰিয়ালৰ কোনো সদস্য সম্বন্ধীয় সমস্যাৰ বাবে মনত কোনো উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তি কৰিবলৈ সক্ষম নহ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। ব্যৱসায়ীসকলে উপাৰ্জন কৰিবলৈ সংঘৰ্ষ কৰিব লাগিব পাৰে। বিশেষ উত্তৰ খাৰাৰ তুলনাত মূলা আৰু পূৰ্ব খাৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মকৰ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে আনন্দদায়ক হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। বিত্তীয় লেনদেন মসৃণ তথা দ্ৰুত হ'ব। কিছু অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনাও থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলে সম্পূৰ্ণৰূপে এটা সুন্দৰ দিন অতিবাহিত কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী সফলতা বৃদ্ধি পাব। ব্যৱসায়ীসকলৰ বাবেও এটা ভাল দিন হিচাপে গণ্য হ'ব। বিশেষ দিনটো উত্তৰ খাৰা আৰু ধনিষ্ঠ নক্ষত্ৰতকৈ শ্ৰৱণা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বিশেষ অনুকূল নহ'ব। পৰিয়াল, পাৰিবাৰিক সমস্যাই উদ্বেগ সৃষ্টি কৰাৰ সম্ভাৱনা থাকিব। বিশেষকৈ সন্তান সম্বন্ধীয় কোনো সমস্যাই আমনি দিব পাৰে। বৃত্ত, আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে তথা বিত্তীয় বিষয়ত লোকচানৰ সন্মুখীন হ'ব লাগিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এটা বিশেষ আনন্দময় দিন নহ'ব। স্বাস্থ্য, আপুনি কোনো শাৰীৰিক সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ ধনিষ্ঠা আৰু পূৰ্ব ভাদ্ৰপদৰ তুলনাত শতভিক্ষা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মীন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক বিশেষ অনুকূল দিন হ'ব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব, লগতে কোনো পাৰিবাৰিক গেট টুগেডাৰৰ অংশীদাৰ হ'ব পাৰে। বৃত্ত, ব্যৱসায়ত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ পৰা লাভৱান হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰতকৈ উত্তৰ ভাদ্ৰপদ আৰু নিৰৱতী নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব।